নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম নাচমাই মজিদ। বন্ধুসকল, পলকতে চাওক আজি সন্ধিয়াৰ 7টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, ৰাজ্যত নিৰ্বাচন শেষ হোৱাৰ পিছতে সুৰা সুৰে বাঢ়িছে খাদ্য সামগ্ৰীৰ দাম। এতিয়া 50 টকাৰ তলত বজাৰত নাই কোনো শাক পাচলি। আলু পিঁয়াজৰ পৰা মাছ মাংসলৈকে প্ৰতিবিধ সামগ্ৰীতে আকাশলুংগী দাম। নির্বাচন শেষ হওয়ার পিছতে সুরা সুরে বাড়িল খাদ্য সামগ্রীর দাম। একে নিশার ভিতরতে বাড়িল অত্যাবশ্যকীয় সামগ্রীর দর। আলু পিঁয়াজের মাছ মাংসলকে দাম বৃদ্ধি হয়েছে। 12 টকীয় কণীর জোড়া হলগৈ 16 টকা। প্রতি কেজি আলু পিঁয়াজত 10-15 টকা পর্যন্ত দাম বৃদ্ধি পাইছে। ব্রয়লার মাংসর প্রতি কিলোর দাম 240 টকাৰ পৰা 300 টকা পর্যন্ত দাম বৃদ্ধি পাইছে। লোকেল কুকুরা প্রতি কিলোর দাম 550 টকাৰ পৰা 650 টকালৈ বৃদ্ধি হয়েছে। 50 টকার তলত এতিয়া বজারত নাই কোনো শাক পাচলি। প্রতি কিলোগ্রাম জিকার দাম 80-90 পৰা 90 টকা, ভাত কেরেলা 80 টকা, ভেন্দি 60 টকা, লেচেরা 50 টকা, তিয় 60 টকা। আর খাদ্য সামগ্রীর দাম বৃদ্ধির পিছতে এতিয়া মূরে কপালে হাত দিছে সাধারণ গ্রাহকে। পরবর্তী খবর, রাজ্যবাসীলৈ দুঃখবর। পদ্মশ্রী সন্মানেরে সন্মানিত বিরুবালা রাভারও নাই। আজি পুয়া 9:23 শেষ নিঃশ্বাস ত্যাগ করে বিরুবালা রাভাই। দীর্ঘদিনে দুরারোগ্য রোগত আক্রান্ত হয়ে আছিল মহয়সী নারীগী। আর বিরুবালা রাভার মৃত্যুত গভীর শোক প্রকাশ করেছে রাজ্যের মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাই। পদ্মশ্রী সন্মানেরে বিভূষিত বিরুবালা রাভারও নাই। পুয়া 9:23 শেষ নিঃশ্বাস ত্যাগ করে বিরুবালা রাভাই। রাজ্যিক কর্কট চিকিৎসালয় প্রতিষ্ঠানত মৃত্যু হয় বিরুবালা রাভার। অন্ধবিশ্বাস বিরোধী সংগ্রামের যোদ্ধা আছিল বিরুবালা রাভা। দীর্ঘদিনে দুরারোগ্য রোগত আক্রান্ত হয়ে আছিল মহিয়সী নারীগী। আর মৃত্যুর সময়ত বিরুবালা রাভার বয়স আছিল 70 বছর। পরবর্তী খবর, ভারতীয় বতর বিজ্ঞান কেন্দ্রের আগজাননী, আগন্তক 24 ঘণ্টাত রাজ্যত হব প্রচণ্ড ধুমুহা বরষুণ। আর এই সময়সাত প্রতি ঘণ্টাত 50 কিলোমিটার বেগত আহিব ধুমুহা। আর বজ্রপাতক জারি করা হয়েছে বিশেষ সতর্কবাণী। এই সন্দর্ভত রাজ্যের 29 জেলাত ইয়েলো এলার্ট জারি বতর বিজ্ঞান কেন্দ্র। বন্ধুসকল, তারপর 4 নম্বর খবরটো জুমার আগতে আপনার এটা সরু রিকুয়েস্ট, যদি তালুকে এই ভিডিওত লাইক করা নাই তেন্তে প্লিজ এটা লাইক করে দিয়ক। আর এনেক ধরনের নতুন নতুন ভিডিও পাবলৈ চ্যানেলটো সাবস্ক্রাইব করে কাকত থাকা বেল আইকনটো প্রেস করে রাখব। পরবর্তী খবর, ঘোষণা করা হল CBSEর দ্বাদশ শ্রেণীর পরীক্ষার ফলাফল। কেন্দ্রীয় মাধ্যমিক শিক্ষা পরিষদে ঘোষণা করলে CBSEর দ্বাদশ শ্রেণীর পরীক্ষার ফলাফল। আর বিগত বর্ষতক এইবার বৃদ্ধি পাইছে উত্তীর্ণর হার। CBSEর দ্বাদশ শ্রেণীর পরীক্ষার ফলাফল ঘোষণা, অফিসিয়াল ওয়েবসাইট যোগে ঘোষণা করা হয়েছে ফলাফল। আর এইবার উত্তীর্ণর হার হয়েছে 87.98%। বিগত বর্ষতক উত্তীর্ণর হার বৃদ্ধি পাইছে 0.65%। আর লড়াতক ছালীর উত্তীর্ণর হার 6.40% অধিক। এই বছর পরীক্ষাত অবতীর্ণ হয়েছিল সর্বমুঠ 16,21,224 শিক্ষার্থী। আর উত্তীর্ণ হয়েছে 14,26,420 শিক্ষার্থী। পরবর্তী খবর, দেশত লোকসভা নির্বাচন চলি থাকার মাজতে পুরনি বিজেপির বিদ্রোহে কপাইছে বিজেপির ভেটি। হিমন্ত বিশ্ব শর্মা এন্ড কোম্পানির বাবেই খণ্ড বিখণ্ড হয়ে পড়ছে বিজেপি। খণ্ড বিখণ্ড হয়ে পড়ছে বিজেপি। পুরনি বিজেপির বিদ্রোহে কপাইছে বিজেপির ভেটি। ন বিজেপির বাবে দলত স্থান মান হেরুয়ার অভিযোগ পুরনি বিজেপির। অশোক শর্মা আর রাজেন গুহার মুকলি বিদ্রোহত এতিয়া হাহাকার পরিস্থিতি বিজেপির। ভোট গ্রহণের পাশতে খবর বহির্প্রকাশ পুরনি বিজেপি কর্মীর। হিমন্ত বিশ্ব শর্মা এন্ড কোম্পানির বাবেই বিজেপি খণ্ড বিখণ্ড হওয়ার অভিযোগ উত্থাপন করা হয়েছে। পরবর্তী খবর, এইবার মেট্রিক পরীক্ষাত ফেল পড়া পরীক্ষার্থীল জরুরি খবর।
অহা 28 মেৰ পৰা 3 জুনলৈকে অনুষ্ঠিত হ'ব মেট্ৰিকৰ কম্পাৰ্টমেণ্টেল পৰীক্ষা। আৰু এই পৰীক্ষাৰ সময়সূচী প্ৰকাশ কৰিলে সেৱা কৰ্তৃপক্ষই। যদি এতিয়ালৈকে কোনো পৰীক্ষাৰ্থী আবেদন কৰা নাই বা প্ৰপত্ৰ পূৰণ কৰা নাই, অতি সোনকালে নিজৰ নিজৰ স্কুলত যোগাযোগ কৰি কম্পাৰ্টমেণ্টেল পৰীক্ষাৰ বাবে প্ৰপত্ৰ পূৰণ কৰক। পৰৱৰ্তী খবৰ। দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক এইবাৰ কটাক্ষ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক। হিমন্ত বিশ্ব শৰ্মাই এই সন্দৰ্ভত কয় যে জেলত থকাৰ বাবেই অৰবিন্দ কেজৰিৱালৰ মানসিক অৱস্থা ঠিক হৈ থকা নাই। দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক কটাক্ষ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। অৰবিন্দ কেজৰিৱালৰ বিৰুদ্ধে কেইবাটাও বিস্ফোৰক অভিযোগ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। হিমন্ত বিশ্ব শৰ্মাই এই সন্দৰ্ভত কয় যে জেলত থকাৰ বাবেই অৰবিন্দ কেজৰিৱালৰ মানসিক অৱস্থা ঠিক হৈ থকা নাই। 52 দিনলৈ তিহাৰ জেলত থাকিবলগীয়া হ'ল অৰবিন্দ কেজৰিৱাল। সেয়েহে প্ৰশান্ত ফুকন, যোগেন্দ্ৰ যাদৱ আৰু কুমাৰ বিশ্বাসৰ লগত কৰাবৰ পাহৰি গৈছে তেওঁ। আনকি আন্না হাজাৰক কিদৰে প্ৰবঞ্চনা কৰিছিল সেয়াও পাহৰিল কেজৰিৱালে। দুমাহ কাৰাগাৰত থকাসকলৰ বাবে পাহৰি যোৱাটো সাধাৰণ লক্ষণ। এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। দিল্লীত সাংবাদিকৰ আগত অৰবিন্দ কেজৰিৱালৰ প্ৰসংগত এই মন্তব্য কৰে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। দুৰ্দৰ্শ অপৰাধী থকা তিহাৰ জেললৈ অৰবিন্দ কেজৰিৱাল পুনৰ যাব লাগিব বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু বিজেপি মিত্ৰজোঁটে এইবাৰ 400 ঘৰ অতিক্ৰম কৰিব বুলি পুনৰ দাবী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। পৰৱৰ্তী খবৰ। ৰাজ্যৰ বিশিষ্ট বুদ্ধিজীৱী তথা শিক্ষাবিদ ডক্টৰ হীৰেণ গোহাঁইলৈ আগবঢ়োৱা হৈছে পৰাগ কুমাৰ দাস সাংবাদিকতা বঁটা। পৰাগ কুমাৰ দাস সাংবাদিকতা বঁটা ঘোষণা। এই বঁটা এইবাৰ ৰাজ্যৰ বিশিষ্ট বুদ্ধিজীৱী তথা শিক্ষাবিদ ডক্টৰ হীৰেণ গোহাঁইলৈ এই বৰ্ষৰ বঁটা আগবঢ়োৱা হৈছে। পৰাগ কুমাৰ দাস সতীৰ্থ মঞ্চই ঘোষণা কৰিলে বঁটা প্ৰাপকৰ নাম। পৰৱৰ্তী খবৰ। পুনৰ বিপদত পৰিছে পতঞ্জলীৰ স্বত্বাধিকাৰী ৰামদেৱ। উচ্চতম ন্যায়ালয়ৰ পাছত এইবাৰ হৰিদ্বাৰ আদালতত ৰুজু হ'ল গোচৰ আৰু আদালতত ৰামদেৱক হাজিৰ হোৱাৰ নিৰ্দেশ। যোগগুৰু ৰামদেৱ আৰু সহযোগী আচাৰ্য বালকৃষ্ণৰ খ্ৰাস হোৱা নাই বিপদ। উচ্চতম ন্যায়ালয়ৰ পাছত এইবাৰ হৰিদ্বাৰৰ এখন আদালতে পতঞ্জলীৰ বিভ্ৰান্তিকৰ আৰু মিছা বিজ্ঞাপনৰ গোচৰত এইবাৰ চমন জাৰি কৰিছে। উচ্চতম ন্যায়ালয়ে এই গোচৰৰ শুনানি গ্ৰহণ কৰি আছে। ৰামদেৱে দাবী কৰিছিল যে জ্বৰ আৰু টাইফয়েডৰ পৰা আৰম্ভ কৰি যকৃত ৰোগ আৰু ছালৰ সমস্যালৈকে বিভিন্ন ৰোগৰ চিকিৎসাৰ বাবে সাধাৰণতে ব্যৱহাৰ কৰা ঔষধসমূহ বিষাক্ত কৃত্ৰিম। সেই দাবীৰ বিৰুদ্ধে এই গোচৰ ৰুজু কৰা হৈছে। আৰু এই সন্দৰ্ভত 16 এপ্ৰিলত জিলাখনৰ আয়ুৰ্বেদিক আৰু ইউনানী বিষয়াই দিব্যা ফাৰ্মাচী আৰু পতঞ্জলীৰ বিৰুদ্ধে আদালতত গোচৰ তৰিছিল। এই গোচৰৰ প্ৰাৰম্ভিক শুনানিৰ অন্তত হৰিদ্বাৰৰ মুখ্য ন্যায়িক দণ্ডাধীশ ৰাহুল কুমাৰ শ্ৰীবাস্তৱে ৰামদেৱ আৰু বালকৃষ্ণক দহমেত আদালতত হাজিৰ হ'বলৈ কয় যদিও উপস্থিত থকাৰ পৰা বিৰত থাকে। ইয়াৰ পাছত আদালতে ৰামদেৱক নতুন চমন প্ৰেৰণ কৰিছে। এই গোচৰৰ পৰৱৰ্তী শুনানি হ'ব 7 জুনত। সেইদিনা আদালতত হাজিৰ হ'বলৈ কোৱা হৈছে ৰামদেৱক। মন কৰিবলগীয়া যে পতঞ্জলীয়ে প্ৰথমে 2020 চনৰ 23 জুনত কৰণিল কিট বজাৰলৈ আনিছিল। কৰণিল আৰু চাহৰি বৰ্তি নামৰ দুবিধ টেবলেট আৰু অনু অইল নামৰ 20 মিলিলিটাৰ এটা তেলৰ বটলৰে গঠিত এই কিটটোৰ মূল্য আছিল 545 টকা। ইচ্ছা কৰিলে টেবলেট আৰু তেল পৃথকে পৃথকে কিনিব পাৰিব বুলিও জনোৱা হয়। আৰু ইয়াৰ পাছতে 18 অক্টোবৰ পৰ্যন্ত মুঠ 23,54,000 কৰণিল কিট বিক্ৰী কৰা হৈছে বুলি সংগঠনটোৱে প্ৰকাশ কৰিছে। আৰু এই বিজ্ঞাপনৰ আপত্তি কৰি আয়ামে ৰামদেৱৰ সংগঠনৰ বিৰুদ্ধে গোচৰ ৰুজু কৰে। পতঞ্জলীৰ কেইবাটাও বিজ্ঞাপনত এলোপেথিক মেডিচিন আৰু চিকিৎসকক অৱমাননা কৰা বুলিও অভিযোগ উত্থাপন কৰিছে ইণ্ডিয়ান মেডিকেল এছ'চিয়েচন চমুকৈ আয়ামে। ইয়াৰ উপৰিও বিজ্ঞাপনৰ জৰিয়তে সাধাৰণ জনতাক বিপথে পৰিচালিত কৰাৰ অভিযোগ উত্থাপন হৈছিল। অভিযোগ উত্থাপন কৰা হৈছিল যে ৰামদেৱৰ পতঞ্জলীয়ে কোভিড বিৰোধী নহ'লেও কেৱল কৰ্ণিল কিট বিক্ৰী কৰিয়েই 250 কোটিৰো অধিক লাভ কৰিছিল। আৰু আয়ামে অভিযোগ কৰিছিল যে ইয়াৰ বাবে বিভ্ৰান্তিকৰ আৰু মিছা বিজ্ঞাপন অভিযান চলোৱা হৈছিল। এই গোচৰত যোগগুৰু ৰামদেৱ আৰু তেওঁৰ সহযোগী আচাৰ্য বালকৃষ্ণই উচ্চতম ন্যায়ালয়ত বাৰে বাৰে সমালোচনাৰ সন্মুখীন হ'বলগীয়া হৈছিল।
উচ্চতম ন্যায়ালয়ে রামদেৱক বিভ্রান্তিকর আর ভুয়া বিজ্ঞাপনের ক্ষমা খুঁজবলেও নির্দেশ দিছিল।